Good morning all of you. Delta Maths YouTube channel to অন্য ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত Bsc 6th Semester partial differential equation পেপাৰ খনৰ অন্য কিছুমান আমি টপিক ডিসকাস কৰিম তাৰে ভিতৰত আছে ফাৰ্স্ট যেটো টপিক মই লৈছো হেতু হৈছে Cauchy প্ৰবলেমৰ লগত ৰিলেটেড দ্যাট মিন্স Cauchy প্ৰবলেমৰ মানে Cauchy যেটো প্ৰবলেম হয় সেই সম্পৰ্কে মই যেটো কনসেপ্ট আছে হেতু অলৰেডি মই ইয়াৰ আগৰ ভিডিওটোত মই তোমালোকক এক্সপ্লেইন কৰি দিছো আজি কি কৰিম সেই Cauchy প্ৰবলেমটোৰ লগত ৰিলেটেড এটা আমি প্ৰবলেম লৈ লম প্ৰবলেমটোৰ জৰিয়তে Cauchy প্ৰবলেমটো কি হয় আকৌ এবাৰ লাৰ্ন কৰিবলৈ যত্ন কৰিম সো কিছুমান ষ্টুডেন্টৰ যেহেতু ডাউট আছে সো সেই ডাউটবোৰ যাতে এই ভিডিওটোৰ জৰিয়তে মই ক্লিয়াৰ কৰি দিব পাৰো তাৰ কাৰণে মই যত্ন কৰিম ঠিক আছে আৰু লগতে আমি ফাৰ্স্ট অৰ্ডাৰ যেটো লিনিয়াৰ পাৰ্शिয়াল ডিফাৰেন্সিয়েল ইকুৱেচন হয় সেই যেটো ফৰম্যাট হয় সেই ফাৰ্স্ট অৰ্ডাৰ পাৰ্शिয়াল লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচনৰ ফৰম্যাটটো আমি লাৰ্ন কৰিম আৰু লগতে সেই partial differential first order linear partial differential equation লগত এটা theorem prove কৰিম আৰু theorem টোৰ লগতে first order linear partial differential equation আমি কিছুমান প্ৰবলেমো আজি এই ভিডিওটোত সলভ কৰিম ঠিক আছে সো কোৰ্সটো মই লাহে আগবঢ়াই লৈ যাবলৈ যত্ন কৰিম মই কৈছো লাহে বাট স্পিডতে নিব লাগিছিল কিন্তু সময়ৰ যেটো নাটনি তাৰ বাবে মই ভিডিওবোৰ আপলোড কৰিব পৰা নাই সো মোৰ নিজৰ কিছুমান ব্যস্ততা আছে সো সেই ব্যস্ততাৰ বাবে মই তোমালোকৰ ভিডিওবোৰ আপলোড কৰি দিব পৰা নাই তাৰ বাবে তোমালোকৰ ওচৰত মই ক্ষমাপ্ৰাৰ্থী যেহেতু মই নিজেও এজন ৰিসাৰ্চ স্কলাৰ হয় তোমালোকে সবেই জানা সকলোৱে ইয়াৰ লগত হয়তো অৱগত আৰু জুনে নাজানা মই কৈছো যে ময়ো এজন ছাত্ৰ বুলিয়ে ক'ব পাৰা এতিয়া আৰু ৰিসাৰ্চ স্কলাৰ বুলি ক'লেতো এজন ছাত্ৰই হয় ন তো মইওতো পঢ়া-শুনা কৰি থাকিব লাগে মোৰো কিছুমান পাৰ্সোনাল কাম থাকে তো ৰিসাৰ্চৰ লগত ৰিলেটেড কিছুমান কাম থাকে সো সেইখিনি কাম মই নকৰাকে তোমালোকলৈকো এক্সট্ৰাকে টাইমটো উলিয়াই দিব নোৱাৰো আৰু সময় পাইতো মই ভিডিওবোৰ ডেফিনেটলি আপলোড কৰি আছো তোমালোকে দেখিছা আৰু যেহেতু তোমালোকৰ এক্সাম গম পাইছো এক্সামৰ নোটিস দিছে অলৰেডি 20 জুনত এক্সাম হ'ব বুলি বলে নোটিস অলৰেডি পাবলিশ কৰিছে ইউনিভাৰ্সিটি গতিকে মই যত্ন কৰিম যাতে টপিকবোৰ ক্লিয়াৰ কৰি দিব পাৰো সোনকালে কমপ্লিট কৰি দিব পাৰো কোৰ্সটো দ্যাট মিন্স মই এখন পেপাৰে এবাৰ পঢ়াবলৈ সামৰ্থ হ'ম সেইখন হৈছে পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেচন সো এইখনেই মই মানে পঢ়াব পাৰিম সো এটা কাৰণে সময় যেহেতু বহু নাটনি গতিকে মই দুখন তিনিখন পেপাৰ পঢ়োৱাটো মোৰ বাবে সম্ভৱপৰ নহব গতিকে তোমালোকে এটো অকমান বুজিবৰ চেষ্টা কৰিবা আৰু ঠিক আছে সো সেইখন পেপাৰে মই যত্ন কৰিম যাতে বহুত ভালকে বুজাই দিব পাৰো ধুনিয়াকে কোৰ্সটো কমপ্লিট কৰি দিব পাৰো তাৰ কাৰণে মই ট্ৰাই কৰিম ঠিক আছে সো আজি টাইম এতিয়া বেছি বৰবাদ নকৰি আমি আজি যেটো টপিক হয় হেতু স্টাৰ্ট কৰো ফাৰ্স্ট টপিকটো হৈছে Cauchy প্ৰবলেমৰ লগত ৰিলেটেড সো Cauchy প্ৰবলেমৰ যেটো স্টেটমেন্ট আছিল স্টেটমেন্টটো তোমালোকে অলৰেডি গম পাইছা তো লাষ্ট ভিডিওটোত যে Cauchy প্ৰবলেমত কি দিয়া থাকে এটা Cauchy linear partial differential equation দিয়া থাকে সো সেই differential equation টোৰ বাবে লাইক এনেকুৱা টাইপৰ axy ux plus bxy uy equal to u টাইপৰ এটা partial differential equation দিয়া থাকে Cauchy linear ঠিক আছে সো ইয়াৰ বাবে এটা Cauchy ডাটা দিয়া থাকে ux 0 equal to something a function of x বুলি বলে দিয়া থাকে ঠিক আছে সো এই Cauchy ডাটাটোৰ সহায়ত আমি কি কৰিব লাগে এই partial differential equation টো সলভ কৰিব লাগে তাৰ কাৰণে কি কৰিছিলো লাষ্ট মই ভিডিওটো দেখাইছো যে Lagrange auxiliary equation যেটো হয় that is dx divided by dy divided by du divided by আমি কি লিখিছিলো সো auxiliary equation কিটাত Lagrange auxiliary equation কিটাত ux ৰ কোএফিচিয়েন্ট কি লিখিছো dx divided by কি লিখিছিলো ux ৰ কোএফিচিয়েন্ট that is a dy ৰ কোএফিচিয়েন্ট কি লিখিছিলো u ৰ যেটো dy divided by কি লিখিছিলো u ৰ যেটো কোএফিচিয়েন্ট হয় b আৰু du divided by কি লিখিছিলো এই ইকুৱেচনটো ৰাইট হ্যান্ড সাইডৰ টাৰ্মটো that is u লিখিছিলো দেন আমি কি কৰিছিলো যে এই তিনিটা ৰেশিওৰ পৰা দুটা ৰেশিও এট এ টাইম আমি পিক কৰি পেলাই আমি সলিউশন ফাইন্ড আউট কৰিছিলো ঠিক আছে সো সাপোজ এই দুটা ৰেশিও লৈছিলো বা এই দুটা ৰেশিও লৈছিলো তাৰ পিছত সলিউশনটো পাইছিলো লাইক এনেকুৱা দুটা সলিউশন পাইছিলো লাইক x plus y equal to c1 টাইপৰ এটা সলিউশন পাইছিলো মইটো ইন জেনাৰেল বেলেগ আহিব পাৰে ডিপেন্ডিং আপন দা ইকুৱেচন আৰু লাইক এনেকুৱা ইকুৱেচন এটা পাইছিলো x square minus y square equal to c2 টাইপৰ ইকুৱেচন এটা পাইছিলো কাৰণ দুটা ৰেশিও যদি সলভ কৰো দুটা ইকুৱেচন পাম ঠিক আছে তো ইয়াক ইকুৱেচন নম্বৰ 1 ইকুৱেচন নম্বৰ 2 দি লৈছিলো দেন কি কৰিছিলো এই দুটা সলিউশন আমি জেনাৰেল সলিউশন হিচাপে কেনেকৈ এক্সপ্ৰেছ কৰিছিলো তাৰ ওয়েটো কি আছিল c1 equal to f of c2 বা c2 equal to f of c1 আছিল ঠিক আছে জেনাৰেল সলিউশন লৈ লৈছিলো এই দুটাৰ পৰা কোনটো সুইটেবল হয় তো ডিপেন্ডিং আপন দা প্ৰবলেম আমি কি কৰিছিলো এই সুইটেবলটো কোনটো জেনাৰেল সলিউশন চুজ কৰিলে আমি ইজিলি আমি আৰবিট্ৰাৰি ফাংচনটো যেটো এই f of x থাকে ঠিক আছে আৰবিট্ৰাৰি ফাংচন এটা পাই যাও ন তো সেই আৰবিট্ৰাৰি ফাংচনটো আমি ৰিমুভ কৰিব পাৰো সেই তাৰ ওপৰত নিৰ্ভৰ কৰি আমি
c1 equal to f of c2 choose কৰিছিলো নহলে c2 equal to f of c1 choose কৰি পেলাই ultimately arbitrary function to remove কৰি পেলাই আমি Cauchy problem to solve কৰিছিলো ঠিক আছে সো এখিনি আছিল Cauchy problem সম্পৰ্কে কিছু ধাৰণা ঠিক আছে তোমালোকে ধুনিয়াকে আগৰ ভিডিওটো চাবা তেতিয়া বস্তুবোৰ লিংক আপ হৈ যাব ধুনিয়াকে বস্তুবোৰ বুজি পাবা সো আজি অন্য এটা Cauchy problem লম Cauchy problem to solve কৰিম আৰু Cauchy problem to solve কৰি পেলাই নেক্সট আমি ফাৰ্স্ট অৰ্ডাৰ linear partial differential equation লৈ যাম আৰু তাৰ স্ট্ৰাকচাৰটো জানিম আৰু লগতে তাৰ লগত ৰিলেটেড এটা থিওৰাম আৰু লগতে কিছুমান প্ৰবলেম আমি সলভ কৰিম ঠিক আছে সো এখিনি বস্তু তোমালোকে ভালকে চাবা ঠিক আছে সো এটা প্ৰবলেম ল প্ৰবলেমটো মন কৰিবা কোৱেশ্চন সলভ the linear equation solve the linear equation কি হয় চোৱাচোন u into ux plus x into uy equal to u with Cauchy data কি দি আছে চোৱা u x0 equal to x কিউ দি আছে সো ইয়াক আমি সলভ কৰিম তো কেনেকৈ সলভ কৰিম তোমালোকে ভালকে মন কৰিবা ঠিক আছে তো ডিফাৰেনশিয়েল ইকুৱেশ্যনটো মন কৰা সো এটা এটা কোৱাড্ৰিলিনিয়াৰ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন হয় তো স্ট্ৰাকচাৰটো গম পাইছা ux ৰ কোএফিচিয়েন্ট কি আছে y আছে তো u ৰ কোএফিচিয়েন্ট আছে x আৰু ৰাইট হ্যান্ড সাইডত u আছে সো অলৰেডি অলপ আগতে যেটো স্ট্ৰাকচাৰৰ কথা কৈছিল কোৱাড্ৰিলিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কাৰণে পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কাৰণে সেই স্ট্ৰাকচাৰটো ইয়াত ফুলফিল হৈ আছে তো ঠিক আছে ধৰিব পাৰিছা এতিয়া ইয়াক আমি সলভ কৰিম by following the steps which includes the solution of Cauchy problem ঠিক আছে that means Cauchy the problem লগত related যেটো solution হয় ঠিক আছে Cauchy problem to solve কৰা যেটো যেকেটা স্টেপ আছে সেই স্টেপ কিটা ফলো কৰি পেলাই আমি এই প্ৰবলেমটো এটা সলভ কৰিম তো look at the solution so given মন কৰিবা given partial differential equation is কি দি আছে আমাক u into ux plus x into uy equal to u বুলি লিখি ললো ঠিক আছে এতিয়া সো আমি কি কৰিম Lagrange যিকিটা characteristic equation হয় তো Lagrange characteristic equation কিটা লিখিম ঠিক আছে the Lagrange বা auxiliary equation বুলি কব the Lagrange auxiliary equations are এনেকে লিখি ললো বা characteristic বা এনেকেও লিখিব পাৰা বা characteristic equations are তোমালোকে চোৱা কি হ'ব dx divided by dy divided by du divided by লিখিম কি সো dx divided by কি হয় ux ৰ কোএফিচিয়েন্ট সো y লিখিলো dy ৰ কোএফিচিয়েন্ট কি হয় dy divided by কি হয় u ৰ কোএফিচিয়েন্ট x হয় du divided by কি হয় ৰাইট হ্যান্ড সাইডৰ টাৰ্মটো হয় u হয় ঠিক আছে সো এই এতিয়া আমি Lagrange auxiliary equation কিটা পাই যোৱাৰ লগে লগে আলটিমেটলি আমি সলিউশনটো অলৰেডি আমি অলমোস্ট পাই যোৱাই হৈ যায় জাস্ট আমি কি কৰিব লাগে Cauchy ডাটাটো ইউজ কৰিব লাগে আৰু এইকিটা সলভ কৰিব লাগে ফাইনালি আমি আৰবিট্ৰাৰি ফাংচন ৰিমুভ কৰি ফাইনালি সলিউশনটো পাই যাম ঠিক আছে এটা সো ইয়াৰ পৰা যিকোনো দুটা আমি ৰেশিও লৈ লম ফাৰ্স্ট taking first and second ratio we get কি পাও চোন dx divided by y কি পাইছো dy divided by x এটা তোমালোকে সো ইয়াৰ পৰা আমি কি পাম সো x to cross multiply কৰি দিও যদি x dx equal to আমি কি পাম y dy পাম সো ইয়াত আমি 2 এটা মাল্টিপ্লাই কৰিলে কিবা প্ৰবলেম আছে নে নাই কিয় কৰি লৈছো তোমালোকে গম পাবা যে ইন্টিগ্ৰেশন কৰিলে এনে জেনাৰেলি x dx ক ইন্টিগ্ৰেট কৰিলে কি পাম x² / 2 এই ডিভাইডেড বাই 2 টো কাটিব কাৰণে আমি 2 এটা দুইটা সাইডে পূৰণ কৰিলো এগেইন y dx যদি আমি ইন্টিগ্ৰেট কৰো কি পাম y² / 2 তো 2 টো কাটি দিব কাৰণে ডিভাইডেড বাই 2 এটা পাইছো তো সেই 2 টো কাটিব কাৰণে 2 এটা মাল্টিপ্লাই কৰিলো সো এটো কৰি ললে সুবিধা হয় আৰু সিম্পল ফৰ্মত আহি যায় মানে ঠিক আছে সো ইন্টিগ্ৰেশন কৰি দিম ইয়াৰ পাছত ইন্টিগ্ৰেশন কৰিলে কি পাম x² - y² equal to আমি c1 পাম সো ইন্টিগ্ৰেশনটো ধৰিব পাৰিছা আই হোপ সো এটো ইকুৱেশ্যন নম্বৰ 1 দিবা আৰু ইয়াক তোমালোকে চোৱা ইয়াত লিখি দিবা যে where c1 কি হয় where c1 is an arbitrary কি হয় কনস্ট্যান্ট হয় সো এইবোৰ লিখি দিয়া জৰুৰী ঠিক আছে সো arbitrary constant এটা লিখি দিবা ঠিক আছে সো এতিয়া চোৱা আমি কি কৰিম নেক্সট ফার্স্ট দুটা ৰেশিও লৈ বলে এটো পালো তো নেক্সট আমি কি কৰিম অন্য দুটা ৰেশিও লম তো লাইক তোমালোকে লব পৰা বেলেগ দুটা ৰেশিও তো ধুনিয়াকে বনাই লব পৰা সো এই দুটা ৰেশিও লব পৰা নহলে এই দুটা ৰেশিও লব পৰা নহলে আৰু এটা ওয়ে আছে সো সেই ওয়েটো তোমালোকে ফলো কৰি পেলাই নেক্সট ইকুৱেশ্যনটো বনাব পৰা ঠিক আছে সো নেক্সট কি কৰিম
তো ফাৰ্ষ্ট এইটো পালোঁ, তো এইখিনি লিখি ল'বা। এগেইন চোৱা, তোমালোকে মন কৰিবা, আমি অক্সিলাৰী ইকুৱেশ্যন কেইটা পাইছিলোঁ কি dx/x dy/y এই du/u পাইছিলোঁ, ঠিক আছে। চ' এই ইকুৱেশ্যনটোকে অৰ আমি কেনেকৈ লিখিব পাৰোঁ চোৱাচোন, dx ডিভাইডেড বাই চোৱা এইটো dx নিলিখোঁ, du ডিভাইডেড বাই u লিখি পেলাই এইটো এনেকৈ লিখিব পাৰোঁ নে, dx মাইনাছ dy ডিভাইডেড বাই x মাইনাছ y, আৰু এনেকৈ লিখিব পাৰোঁ নে তোমালোকে চোৱা। কিয় লিখিব পাৰোঁ মই বুজাই দি আছোঁ, dx প্লাছ dy ডিভাইডেড বাই x প্লাছ y এনেকৈ লিখিব পাৰোঁনে? চ' ডেফিনেটলি পাৰোঁ। তোমালোকে চোৱা মই এইটো কেনেকৈ কিয় পাৰিলোঁ, আমি এইটো ৰেচিঅ' হিচাপত থকাৰ কাৰণে আমি পাৰিলোঁ, ঠিক আছে। তো কিয় কাৰণে পাৰিলোঁ মই তোমালোকক বুজাই দিব বিচাৰিছোঁ, চোৱাচোন 1/2 ইকুৱেল টু 2/4 ইকুৱেল টু 2/5/10, ঠিক আছে। তো এই ৰেচিঅ' কেইটা মন কৰা, এই ৰেচিঅ' কেইটাটো ইকুৱেল হয়, 1/2 2/4 5/10 ইকুৱেল হয়। এতিয়া চোৱা, এতিয়া যদি মই কওঁ 1/2 ইকুৱেল টু এনেকৈ লিখিব পাৰোঁনে? চ' 1/2 ইকুৱেল টু আমি এনেকৈ লিখিলে ভুল হ'ব নেকি চোৱাচোন, 2 - 5 ডিভাইডেড বাই 4 - 10 লিখিলে এই 1/2 লগত এইটো ইকুৱেল হ'বনে? ডেফিনেটলি হ'ব। চ' কেনেকৈ ডেফিনেটলি ইকুৱেল হ'ব চোৱা, 2 - 5 কি হয়, 2 - 5 কি হয় -3, ঠিক আছে। 2 - 5 -3, 4 - 6 কি হয় -6। চ' এগেইন 3/- -3/-6 হ'ব, ডেট মিনছ এইটো ভেলু কি হ'ব -3/-6। চ' আল্টিমেটলি 1/2 হ'ব, ডেট মিনছ 1/2 ইকুৱেল 2 - 5 ডিভাইডেড বাই 4 - 10 লিখিব পাৰোঁ। এগেইন চোৱা 1/2 ইকুৱেল টু কি লিখিব পাৰোঁ, 2 + 5 ডিভাইডেড বাই 4 + 10 লিখিব পাৰোঁ। এগেইন কি থাকিব 7/14 হ'ব। চ' হুইচ ইজ ইকুৱেল টু 1/2 হ'ব, ঠিক আছে। চ' সেইটো কাৰণে আমি এই বস্তুটোৰ লগত তোমালোকে যদি কম্পেয়াৰ কৰা দেখিবা যে আমি এই ৰেচিঅ'টোকে আমি এনেকৈও লিখিব পাৰোঁ। চ' মই বুজাই দিছোঁ কেনেকৈ একচুৱেলি পচিবল হয়, ঠিক আছে। চ' এতিয়া চোৱা du/u ইকুৱেল টু dx মাইনাছ dy ডিভাইডেড বাই x মাইনাছ y ইকুৱেল টু dx প্লাছ dy ডিভাইডেড বাই x প্লাছ y পালে, ঠিক আছে। এতিয়া চোৱা ইয়াৰ পৰা কি কৰিবা, যিকোনো দুটা ৰেচিঅ' লৈ লোৱা এট এ টাইম। তোমালোকে যিকোনো দুটা ৰেচিঅ' ল'লে কি পাবা, মই ছাপ'জ ফাৰ্ষ্ট এণ্ড থাৰ্ড ৰেচিঅ' লৈছোঁ, ঠিক আছে। টেকিং ফাৰ্ষ্ট এণ্ড থাৰ্ড ৰেচিঅ' মই লৈছোঁ, টেকিং ফাৰ্ষ্ট এণ্ড থাৰ্ড ৰেচিঅ' আমি কি পাওঁ চোৱাচোন, du/u ডিভাইডেড বাই du ডিভাইডেড বাই u ইকুৱেল টু dx প্লাছ dy ডিভাইডেড বাই x প্লাছ y। এতিয়া তোমালোকে যদি ইণ্টিগ্ৰেশ্যন কৰা ইণ্টিগ্ৰেশ্যনটোৰ পৰা কি পাবা তোমালোকে মন কৰাচোন। চ' ইণ্টিগ্ৰেশ্যন ইজ ভেৰি ইজি, বাট ভালকৈ চাব লাগিব তোমালোকে। চ' ইয়াত চোৱা ইণ্টিগ্ৰেশ্যনটো কি হ'ব, ইণ্টিগ্ৰেশ্যন du ডিভাইডেড বাই u লিখিলোঁ। ইয়াক এই ইণ্টিগ্ৰেশ্যনটো অলপ এটা ৰিকনষ্ট্ৰাকশ্যন কৰিলোঁ, তো ইয়াৰ ভিতৰত দেখি ল'লোঁ dx প্লাছ y লিখিব পাৰোঁ, পচিবল হয়। চ' ডিটো কমন লৈ ল'লে x প্লাছ y বুলি লিখিব পাৰোঁ, ডিভাইডেড বাই x প্লাছ y। এতিয়া তোমালোকে যদি ইণ্টিগ্ৰেশ্যনটো কৰা কি পাবা, এইটো লাইক dx ডিভাইডেড বাই এইটোক যদি x প্লাছ yটোক যদি আমি u বুলি ছাপ'জ আমি t বুলি ৰিপ্লেচ কৰি লওঁ, dt ডিভাইডেড বাই dt হৈ যাব। এগেইন ইণ্টিগ্ৰেশ্যন অফ dt ডিভাইডেড বাই t কি হ'ব, log t হ'ব। চ' তোমালোকে সেইটো এজাম্পশ্যন ধৰি লৈ পেলাই তেনেকৈ ধৰি লৈ তোমালোকে এইটো যদি ইণ্টিগ্ৰেশ্যন কৰা তো কি পাবা, ইণ্টিগ্ৰেশ্যন du/u কি হ'ব, log u হ'ব, ঠিক আছে। এগেইন ইণ্টিগ্ৰেশ্যন dx প্লাছ y ডিভাইডেড বাই x প্লাছ y কি হ'ব, log of x প্লাছ y প্লাছ log of আমি c2 পাম, where c2 is another arbitrary constant। এতিয়া লগৰ প্ৰপাৰ্টি যদি লগাই দিওঁ কি পাম, log u ইকুৱেল টু log c2 ইনটু x প্লাছ y। চ' ইয়াৰ পৰা কি পাম, log কাটাকৈ যাব, তো u কি হ'ব c2 ইনটু x প্লাছ y, ঠিক আছে। তো ইয়াৰ পৰা কি পালা তোমালোকে, তো আল্টিমেটলি ভালকৈ চাই যাবা, তোমালোকে ধৰিবা, ঠিক আছে। তোমালোকে কি পালা, চ' u(xy) ইকুৱেল টু একচুৱেলি পাইছা কি u(xy) ইকুৱেল টু c2 x প্লাছ y। ডেট মিনছ u(xy) ডিভাইডেড বাই x প্লাছ y ইকুৱেল টু কিমান পালা, x প্লাছ y ইকুৱেল টু কিমান পালা তোমালোকে c2 পালা। চ' ইয়াক তোমালোকে ইকুৱেশ্যন নম্বৰ 2 দিয়া, ঠিক আছে। তো ইকুৱেশ্যন নম্বৰ 1ত কি পাইছিলা তোমালোকে, চাই যাবা ভালকৈ। তোমালোকে ইকুৱেশ্যন নম্বৰ 1ত কি পাইছিলা, যে তোমালোকে পাইছিলা কি x² মাইনাছ y² ইকুৱেল টু তোমালোকে c1 পাইছিলা, এইটো ইকুৱেশ্যন নম্বৰ 1। এতিয়া চোৱা এই দুটা চলিউশ্যন পালোঁ, ঠিক আছে। এই দুটা চলিউশ্যনৰ এতিয়া কি কৰিব লাগিব, এই পাৰ্টিকুলাৰ চলিউশ্যন দুটাৰ বাবে আমি কি কৰিব লাগিব, এটা জেনেৰেল চলিউশ্যন কনষ্ট্ৰাক্ট কৰিব লাগিব। আৰু সেইটো আমি কেনেকৈ কৰোঁ, আমি কি কৰোঁ, f of c1 ইকুৱেল টু f of c1 ইকুৱেল টু c2 আমি ধৰি লওঁ, ঠিক আছে। তো তাৰ বা অন্য এটা চলিউশ্যন কি থাকিব পাৰে, f of c2 ইকুৱেল টু c1
হিচাপে ল'ব পাৰা চ' ডিপেণ্ডিং আপন দিছ প্ৰব্লেম আমি ইয়াৰ পৰা যিকোনো এটা সুইটেবল আমি সলিউশ্যন জেনেৰেল সলিউশ্যন ল'ব লাগিব এটা কাৰণে যাতে আমি প্ৰব্লেমটো সলভ কৰোঁতে আমাৰ অসুবিধা হয় আৰু লগতে আমি আৰ্বিট্ৰেৰী ফাংচনটো ৰিমুভ কৰিব পাৰোঁ চ' মই f of c1 = c2 আমি কনচিডাৰ কৰিম ঠিক আছে চ' কিয় কাৰণে কনচিডাৰ কৰিম যাতে আমাৰ যিটো আৰ্বিট্ৰেৰী ফাংচন আছে সেইটো ৰিমুভ কৰোঁতে সুবিধা হয় সেইটো তোমালোকে প্ৰব্লেমটো ন'টিছ কৰিলে গম পাবা ঠিক আছে তো the general solution আৰু যদি এইটো কোনটো পিক কৰিব লাগে সেইটো কিবা বুজাত অসুবিধা পোৱা তোমালোকে নহ'লে প্ৰব্লেমবোৰ কৰোঁতে তোমালোকে আইডিয়াবোৰ পাই যাবা যদি কিবা অসুবিধা পোৱা তেনেহ'লে মোক সুধি ল'বা মই বুজাই দিব চেষ্টা কৰিম ঠিক আছে the general solution is কি লিখিম আমি f of c1 = c2 তো c2 কি হয় c2 ভ্যালুটো লিখি লওঁ uxy divided by x plus y f of c1 কি হ'ব c1 ৰ ভ্যালুটো পুট কৰি দিয়া x² - y² ৰাইট এতিয়া ইয়াতে কি কৰিম এটা চোৱা ইয়াতে এটা আৰ্বিট্ৰেৰী ফাংচন আহি গ'ল সেইটো কি হয় f ঠিক আছে তো এই f x² - y² টোক আমি ৰিমুভ কৰিব লাগিব so we need to remove this arbitrary function তাক কেনেকৈ ৰিমুভ কৰিম by using the Cauchy data ঠিক আছে now using the Cauchy data এইটো ইকুৱেশ্যন নম্বৰ 3 দি দিয়া now using the Cauchy data কি হয় ux0 = x cube in equation 3 we get এই Cauchy dataটো যদি আমি ইকুৱেশ্যন 3 ইউজ কৰোঁ আমি কি পাম চোৱা তোমালোকে ভালকৈ মন কৰা ইকুৱেশ্যন 3 টো তোমালোকে দেখি আছা কি হয় জেনেৰেল সলিউশ্যনটো ইয়াত ইউজ কৰিলে কি পাম আমি জাষ্ট y জেগাত কি পাতিব লাগে 0 পাতিব লাগে চ' x ডিভাইডেড বাই x হৈ গ'ল কাৰণ y জেগাত যদি 0 পাতো x + 0 x এই হ'ব এইকাৰণে ৰাইট হেণ্ড সাইডত কি হ'ব f of y জেগাত 0 পাতিলে f of x² হ'ব তো ইয়াৰ পৰা তোমালোকে চোৱা মন কৰা আৰু ux0 কি পাইছোঁ আমি বাই Cauchy data ux0 কি পাইছোঁ x কিউব পাইছোঁ চ' x কিউব ডিভাইডেড বাই x হ'ল f of x² = কি পালোঁ আমি x কিউব বাই x তো ইয়াৰ পৰা কি পাবা f of x² = তোমালোকে পাবা এটা x কেঞ্চেল যাব x² পাবা দ্যাট মিনছ লাইক তোমালোকে ক'ব পাৰা এই ফাংচনটো তোমালোকে কি বুলি ক'ব পাৰা যদি x² টো তোমালোকে t বুলি এজিউম কৰা চ' f of t = t হ'ব দ্যাট মিনছ এটা আইডেণ্টিটি ফাংচন হ'ব ঠিক আছে এইটোৱে এটা আইডেণ্টিটি ফাংচন ৰিপ্ৰেজেণ্ট কৰি আছে ঠিক আছে তো এতিয়া তোমালোকে মন কৰা যিহেতু f of x² = x² তোমালোকে ইয়াৰ পৰা তোমালোকে কি পাবা ইয়াৰ পৰা যদি তোমালোকে f of x² - y² কৰা ঠিক আছে তো ইয়াৰ পৰা যদি তোমালোকে f of x² - y² লিখা তো ইয়াৰ পৰা কি লিখিব পাৰি ইয়াৰ ভ্যালুটো কি হ'ব x² - y² হ'ব কাৰণ x² জেগাত যদি তোমালোকে t পুট কৰা তেতিয়া f of t = t হ'ব ইন জেনেৰেল তোমালোকে কি ক'ব পাৰা যে যেহেতু t ভ্যালু t টো ইনপুট কৰাৰ লগে লগে আউটপুটটো t এ পাওঁ তো f of x² - y² টো যদি ইনপুট কৰোঁ আউটপুটটো কি পাম x² - y² পাম ঠিক আছে তো f of x² = আমি কি পালোঁ x² - y² তো এই ভ্যালুটো পালোঁ যিহেতু গতিকে আৰ্বিট্ৰেৰী ফাংচনটো আমি যদি ৰিমুভ কৰি দিওঁ ইকুৱেশ্যন নম্বৰ 3 পৰা আমি আল্টিমেট সলিউশ্যনটো পাই যাম ঠিক আছে তো নাও ইয়াৰ কাৰণে লিখিবা নাও eliminating the arbitrary function from equation number 3 we get আমি কি পাওঁ চোৱা 3 নম্বৰ পৰা আমি আৰ্বিট্ৰেৰী ফাংচনটো ৰিমুভ কৰিলে হ'ল 3 নম্বৰ ইকুৱেশ্যনটো কি আছিলে uxy ডিভাইডেড বাই কি আছিলে x + y = f of x² - y² আছিলে এইটো আছিল 3 নম্বৰ ইকুৱেশ্যন ইয়াৰ পৰা আমি আৰ্বিট্ৰেৰী ফাংচনটো কি ৰিমুভ কৰিম কি দ্যাট মিনছ f of x² - y² ভ্যালুটো আমি কি লিখি দিম x² - y² পাতি দিয়াৰ লগে লগে এই ফাংচনটো ৰিমুভ হৈ যাব তো আমি অলৰেডি f of x² - y² ভ্যালুটো কি পাইছোঁ x² - y² জাষ্ট পাতি দিলেই হৈ গ'ল তো ভ্যালুটো কি x² - y² তো আল্টিমেটলি আমি সলিউশ্যনটো পাই গ'লোঁ দ্যাট মিনছ ইয়াৰ পাছত আমি কি পাম uxy = x + y into x² - y² which is the required solution for the given Cauchy problem ঠিক আছে এনেকৈ তোমালোকে প্ৰব্লেমটো সলভ কৰিব পাৰিবা ধুনীয়াকৈ চ' কিবা যদি ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা চ' আই উইল ট্ৰাই ক্লিয়াৰ ইউৰ ডাউটছ ঠিক আছে চ' এইটো হৈ গৈছে তো এতিয়া আমি ফাৰ্ষ্ট অৰ্ডাৰ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যনৰ ষ্ট্ৰাকচাৰটো পঢ়িম লগতে এটা থিয়ৰাম আমি বুজিবলৈ আমি যত্ন কৰিম আৰু লগতে এটা প্ৰব্লেম সলভ কৰিম ঠিক আছে চ' হেডিংটো দি ল'বা এনেকৈ লিনিয়াৰ partial differential equation of first order
ঠিক আছে এনেকৈ হেডিংটো দি ল'বা অ'কে এতিয়া চোৱা ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় ষ্ট্ৰাকচাৰ অফ দিছ প্ৰব্লেম মই শ্বৰ্টলি বস্তুটো বুজাই দিছোঁ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় তোমালোকে মন কৰিবা ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় ঠিক আছে ইয়াৰ ষ্ট্ৰাকচাৰটো লাইক এনেকুৱা ধৰণৰ হয় কেপিটেল P ইনটু স্মল p প্লাছ কেপিটেল Q ইনটু স্মল q ইকুৱেল টু R ইয়াত য'ত P Q R এইকেইটা কি হয় ফাংচন অফ x এণ্ড y হয় ঠিক আছে ইয়াত x আৰু y দুইটাই ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল হয় তোমালোকে আগতে মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ ইয়াতে স্মল p কি হয় স্মল p কি হয় ডেল ইউ বাই ডেল এক্স হয় ঠিক আছে ভেলুটো স্মল q কি হয় ডেল ইউ বাই ডেল y ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে ডেল ইউ বাই ডেল y ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে that means partial derivative of the function u with respect to x small p denote কৰে আৰু q small q denote কৰে কি partial derivative of the function u with respect to y denote কৰে ঠিক আছে সো এইটো এটা স্ট্ৰাকচাৰ হয় জেনাৰেল স্ট্ৰাকচাৰ হয় কি হয় ফাৰ্স্ট অৰ্ডাৰ লিনিয়াৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ স্ট্ৰাকচাৰ হয় এতিয়া এই ফাৰ্স্ট অৰ্ডাৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ লগত লিনিয়াৰ যিটো পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ ফাৰ্স্ট অৰ্ডাৰৰ লগত ৰিলেটেড কিছুমান কথা আছে সেইবিলাক তোমালোকে জানিব লাগিব সো ফাৰ্স্ট ইম্পৰ্টেণ্ট পইণ্টটো হ'ল Lagrange ইকুৱেশ্যন কি হয় চাই Lagrange ইকুৱেশ্যন সো নোটটো লিখি ল'বা এ কোৱাজিলিনিয়াৰ মই নতুনকৈ এতিয়া কৈ নাথাকোঁ কোৱাজিলিনিয়াৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন কি হয় তো এইবোৰ কৈ নাথাকোঁ কাৰণ অলৰেডি মই এক্সপ্লেইন কৰি থৈছোঁ যে কোৱাজিলিনিয়াৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন কাক কোৱা হয় ছেমিলিনিয়াৰ কাক কোৱা হয় সো এইবোৰ অলৰেডি এক্সপ্লেইন কৰা হৈছে ঠিক আছে এ কোৱাজিলিনিয়াৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন of order 1 is of the form so যিটো ফৰ্ম অলৰেডি মই লিখাই দিছোঁ ঠিক আছে r where pq r সৰি দেই মই এটা কথা অকণমান মিষ্টেক কৰি দিলোঁ যে মই অলপ আগতে কি কৈছিলোঁ ফাংচন অফ এক্স এণ্ড ৱাই বুলি কৈছিলোঁ পি কিউ আৰ কেইটা সৰি এটা মই কথা ক'বলৈ ৰখি গ'ল যে পি কিউ আৰ ফাংচন অফ এক্স এণ্ড ৱাই এণ্ড ইউ হয় ঠিক আছে যদি জেড থাকে জেড বুলি ক'বা আৰু যদি ইকুৱেশ্যনটোত যদি কি থাকে ইউ প্ৰেজেণ্ট থাকে তেতিয়াহ'লে আমি কি ক'ম দ্য পেৰামিটাৰ ডেট মিনছ পি কিউ এই যিকেইটা ফাংচন হয় পি কিউ এই আৰ যিকেইটা ফাংচন হয় ফাংচন কাৰ হয় এক্স এণ্ড ৱাই এণ্ড জেড ঠিক আছে ফাংচন অফ x and y and z ঠিক আছে such a এনেকুৱা টাইপৰ যিটো ইকুৱেশ্যন হয় such an equation is known as Lagrange ইকুৱেশ্যন ঠিক আছে আৰু এনেকুৱা টাইপৰ ইকুৱেশ্যনটোক আমি কি কওঁ Lagrange ইকুৱেশ্যন বুলি পেলাই কওঁ ঠিক আছে যিটো ফাৰ্স্ট অৰ্ডাৰ লিনিয়াৰ পাৰ্शिয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ ষ্ট্ৰাকচাৰ হয় দ্যাট ইজ p ইনটু স্মল p প্লাছ কেপিটেল q ইনটু স্মল q ইকুৱেল টু r where p q r are function of x and y and z এই এনেকুৱা টাইপৰ ষ্ট্ৰাকচাৰৰ যিবোৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন থাকে সেই ডিফাৰেনশিয়েল ইকুৱেশ্যনবোৰ কি হয় কি বুলি কোৱা হয় সেইবোৰক Lagrange ইকুৱেশ্যন বুলি পেলাই কওঁ ঠিক আছে এতিয়া এই Lagrange ইকুৱেশ্যনৰ কাৰণে এটা আমি এক্সাম্পল লওঁ ঠিক আছে এক্সাম্পলটো লওঁ কেনেকুৱা ধৰণৰ এক্সাম্পল এটা পাম চোৱাচোন তোমালোকে মন কৰা ডেট মিনছ এই ষ্ট্ৰাকচাৰৰ এটা আমি এক্সাম্পল ল'ব লাগে ঠিক আছে তো এক্সাম্পলটো ল'লে তোমালোকে আইডিয়া কৰিব পাৰিবা যে তোমালোকক যদি এটা প্ৰব্লেম দিয়া থাকে এই ষ্ট্ৰাকচাৰটোত হয়নে নহয় তোমালোকে মিলাই পেলাই চাব পাৰিবা লগতে পি কি এই ইকুৱেশ্যনটোৰ লগত কম্পেয়াৰ কৰি তোমালোকে পি কিউ আৰৰ ভেলুকেইটা তোমালোকে ফাইণ্ড আউট কৰি তোমালোকে কি কৰিব পাৰিবা যেতিয়া আমি সলিউশ্যনটো ডিছকাছ কৰিম সেই সলিউশ্যনটোত তোমালোকে সলিউশ্যনটো ধুনীয়াকৈ কৰিব পাৰিবা ঠিক আছে চ' এক্সাম্পলটো তোমালোকে লৈ লোৱা লাইক এনেকুৱা টাইপৰ এক্স ৱাই পি প্লাছ ৱাই জেড কিউ ইকুৱেল টু জেড এক্স ইয়াতে পি কি হৈ আছে কেপিটেল পি তোমালোকে মন কৰা এই ইকুৱেশ্যনটো এই ষ্ট্ৰাকচাৰটোত আছে তোমালোকে ভালকৈ যদি অবজাৰ্ভ কৰা ধৰিব পাৰিবা ইয়াত পি কি হয় এক্স ৱাই আৰু পি কিউ এ যিকেইটা পি কিউ আৰ যিকেইটা কণ্ডিশ্যন হয় পি কিউ আৰ কণ্ডিশ্যন মিনছ মই ক'ব বিচাৰিছোঁ যে ইয়াতে পি কিউ আৰ কেইটা কি হয়
ফাংচন অফ এক্স ৱাই এণ্ড জেড হ'ব লাগে ঠিক আছে তো পিটো এক্স ইয়াত এক্স ৱাই প্ৰেজেণ্ট আছে গতিকে আমি ইয়াৰ পৰা ক্লিয়াৰলি দেখা পাইছোঁ পি যে ফাংচন অফ এক্স এণ্ড ৱাই হৈ আছে ইয়াতে ঠিক আছে তো কিউ কি হৈ আছে কিউটো চোৱা ইয়াত ৱাই জেড ফাংচন অফ এগেইন এক্স ৱাই জেড হৈ আছে এগেইন আৰ কি হয় এগেইন ফাংচন অফ এক্স ৱাই এণ্ড জেড ডেট মিনছ ইয়াত জেড এক্স আছে আৰ ইকুৱেল টু জেড এক্স আছে ঠিক আছে চ' ধৰিব পাৰিছা তো এইটো এটা এক্সাম্পল হয় লাগৰাঞ্জ ইকুৱেশ্যনৰ অ'কে চ' এতিয়া আমি এটা থিয়ৰাম পঢ়িম এই ফাৰ্ষ্ট অৰ্ডাৰ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ লগত এই থিয়ৰামটো ইম্পৰ্টেণ্ট এক্সামত অহা চান্স আছে আৰু লগতে সেই থিয়ৰামটোৰ জৰিয়তে আমি ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এটা আমি সলভ কেনেকৈ কৰিব পাৰোঁ সেই কথাখিনিও সেই থিয়ৰামটোৰ জৰিয়তে শিকিম আৰু লগতে এটা প্ৰব্লেম লৈ পেলাই আমি লাগৰাঞ্জ ইকুৱেশ্যন এটা কেনেকৈ সলভ কৰিব পাৰোঁ ডেট ইজ ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল এটা ইকুৱেশ্যন এটা কেনেকৈ সলভ কৰিব পাৰোঁ সেইখিনি কথা এই ভিডিঅ'টোৰ জৰিয়তে শিকিম ঠিক আছে এতিয়া চোৱা থিয়ৰামটো মন কৰিবা the general solution actually this theorem tells about the solution of first order partial differential equation ঠিক আছে first order linear partial differential equation the general solution of Lagrange equation capital P small p plus capital Q small q equal to R ইয়াক ইকুৱেশ্যন নম্বৰ 1 বুলি দি থৈ দিয়া ইজ কি দিয়া আছে phi uv equal to 0 চ' মই অলপ আগতে Cauchy প্ৰব্লেমটো কৰাওঁতে তোমালোকে দেখিছিলা আমি দুটা সলিউশ্যন পাইছিলোঁ ৰাইট তো দুটা সলিউশ্যন কেনেকুৱা পাইছিলোঁ x plus y equal to c1 টাইপৰ ঠিক আছে আৰু এটা সলিউশ্যন কি পাইছিলোঁ x square minus y square equal to c2 টাইপৰ দুটা সলিউশ্যন পাইছিলোঁ তাৰপিছত আমি কি কৰিছিলোঁ সেই সলিউশ্যন দুটাৰ জৰিয়তে এটা জেনেৰেল সলিউশ্যন আমি কনষ্ট্ৰাক্ট কৰিছোঁ ঠিক আছে সেই ফাৰ্ষ্ট সলিউশ্যনটোৰ নামটো যদি আমি ইউ বুলি দিওঁ ছেকেণ্ড সলিউশ্যনটো যিটো আছিলে x square minus y square equal to c2 সেইটো যদি v বুলি দিওঁ তেতিয়াহ'লে সেই সলিউশ্যনকেইটা একচুৱেলি কি ৰিপ্ৰেজেণ্ট কৰি আছে ইউ এন ভি ৰিপ্ৰেজেণ্ট কৰি আছে ইয়াত ইউ ভি বুলি ক'লে তোমালোকক মই সহজভাৱে বুজাই দিব বিচাৰিছোঁ যে ইয়াত ইউ আৰু ভি বুলি কোৱাৰ লগে লগে ইয়াত এই ইকুৱেশ্যনটোৰ সলিউশ্যন phi u v বুলি ইকুৱেল টু 0 বুলি কোৱাৰ লগে লগে তোমালোকে বুজিবা যে যিকেইটা কেৰেক্টাৰিষ্টিক ইকুৱেশ্যন পাইছিলা ডেট ইজ দ্য অক্সিলাৰী লাগৰেঞ্জ অক্সিলাৰী ইকুৱেশ্যন পাইছিলা সেইকেইটাৰ পৰা যি দুটা আমি সলিউশ্যন ফাইণ্ড আউট কৰিছিলোঁ সেই দুটা সলিউশ্যনে কি হয় ইউ এন ভি হয় একচুৱেলি ঠিক আছে সেইকেইটা কথা মন কৰিবা ইয়াত হোৱেৰ তোমালোকে লিখিবা হোৱেৰ phi is an arbitrary function ঠিক আছে and ইয়াত মন কৰিবা u x y z equal to c1 ঠিক আছে and এইটো ইকুৱেশ্যন নম্বৰ 3 দিয়া and v x y z is equal to c2 and where c1 is and c2 are arbitrary constant ঠিক আছে that means এই u আৰু v দুটা ক'ৰ পৰা পাইছিলোঁ যে লাগৰাঞ্জ অক্সিলাৰী ইকুৱেশ্যন কেইটাৰ পৰা ৰেচিঅ' কেইটা দুটা ৰেচিঅ' এটা টাইম লৈ পেলাই আমি সলভ কৰি পেলাই এই ইউ আৰু ভি দুটা সলিউশ্যন দুটা পাইছিলোঁ ঠিক আছে তাৰপিছত আমি সেই সলিউশ্যন দুটা কম্বাইন কৰি এজ এ জেনেৰেল সলিউশ্যন আমি কনষ্ট্ৰাক্ট কৰিছিলোঁ ঠিক আছে তোমালোকে ষ্টেটমেণ্টটো আকৌ এবাৰ মন কৰা এটা জেনেৰেল সলিউশ্যন অফ দ্য লাগৰাঞ্জ ইকুৱেশ্যন of this form that is p small p plus capital Q small q equal to capital R equation number 1 which is taken as equation number 1 is কি হয় phi u v equal to 0 ইয়াক আমি equation number 2 বুলি দিছোঁ where phi is an arbitrary constant আৰু ইয়াত u আৰু v কি হয় function of x y z হয় আৰু u কি হয় equal to c1 so u কি হয় equal to c1 u আৰু v দুটা কি হয় solution of the auxiliary equations ঠিক আছে সো অক্সিলাৰী ইকুৱেশ্যন কেইটা পৰা আমি যিকেইটা সলিউশ্যন ফাইণ্ড আউট কৰোঁ টেকিং টু ৰেচিঅ' এট এ টাইম সেইকেইটা সলিউশ্যন কেইটা হয় ইউ আৰু ভি ঠিক আছে আৰু সেই ইউ আৰু ভি সেই সলিউশ্যন কেইটা ফাংচন কিহৰ হয় এক্স ৱাই আৰু জেডৰ হয় আৰু ইয়াত c1 আৰু c2 কি হয় আৰ্বিট্ৰেৰী কনষ্টেণ্ট হয় ঠিক আছে তো ষ্টেটমেণ্টটো কমপ্লিট হোৱা নাই এতিয়াও কমপ্লিট কৰি লওঁ এণ্ড ইয়াত চোৱা এইটো লিখিলোঁ তো লাষ্ট এই ষ্টেটমেণ্টটো আৰু অকণমান এটা লাইন আছে দেন কমপ্লিট হ'ব ষ্টেটমেণ্টটো and u equal to c1 and v equal to c2 are independent solution of
solution of dx by p dy by q dz by r ঠিক আছে সো এই বস্তুটো আমি থিওৰামটো দ্যাট মিন্স এই থিওৰামটো আমি প্ৰুভ কৰিব লাগে তো থিওৰামটো কি কৈছে মই এইটো বস্তুটো অকমান শৰ্টলি আকৌ এবাৰ বুজাই ল'ব বিচাৰিছোঁ তেতিয়া আমি সলিউশনটো আমি প্ৰুফটো এই স্টেটমেন্টটো প্ৰুফটো আমি এই প্ৰুফটো আমি কৰিবলৈ আগবাঢ়িম ঠিক আছে তো আমাক কি দিয়া আছে থিওৰামটোত তোমালোকে মন কৰিবা সো থিওৰামটো স্টেটমেন্টটো আই হোপ তোমালোকে লিখি ল'বা স্ক্ৰিনশ্বট লৈ ধুনীয়াকৈ চোৱা আমাক দিয়া আছে কি থিওৰামটোত তোমালোকে মই আকৌ এবাৰ কৈ দিছোঁ এই যেটো Lagrange equation হয় ইয়াক নামটো কি দিছিলো Lagrange equation দিছিলো সো এই Lagrange equationটোৰ কাৰণে জেনাৰেল সলিউশন কি হ'ব বুলি দিয়া আছে phi uv = 0 যত u কি হয় a function of x y z হয় equal to আমি arbitrary constant c1 বুলি লিখিলো v কি হয় x y v is a function of x y z which is equal to c2 c1 c2 কি হয় দুটা arbitrary constant হয় আৰু uv দুটা কি হয় independent solution হয় তো independent solution কাৰ হয় মই অলৰেডি কৈছো independent solution of কাৰ হয় Lagrange যেটো auxiliary equation হয় dx by capital Q dy by capital Q dz by বা du বুলি দিলেও একো প্ৰবলেম নাই dz by r এই যিকিটা characteristic equation হয় বা Lagrange auxiliary equation হয় হেকিটাৰ independent solution বুলি কোৱা আছে ঠিক আছে তো আমি কি দেখুৱাব লাগে যে এই যেটো Lagrange equation হয় Lagrange equation টোৰ কাৰণে জেনাৰেল সলিউশনটো কি হ'ব বুলি দেখাব লাগে phi uv = 0 হ'ব বুলি দেখাব লাগে যত uv দুটা কি হয় independent solution হয় of this auxiliary equation dx by p dy by q dz by r where u is a function of x y z and v is a function of x y z ঠিক আছে সো এইটো শো কৰিব কাৰণে অকমান আমি উলুটাকে ইয়াত আমি শো কৰিম ঠিক আছে দ্যাট মিন্স উলুটাকে প্ৰুফটো কৰিম দ্যাট মিন্স প্ৰুফটো উলুটাকে কৰিম মিন্স কি এইটো ইয়াৰ সলিউশন হ'ব বুলি ক'লে আমি উলুটাকে যদি কওঁ দ্যাট মিন্স আমি কেনেকৈ ক'ব পাৰো দ্যাট মিন্স মই ক'ব বিচাৰিছো এই বস্তুটো বুজাব বিচাৰিছো এনেকা ধৰণে তো x স্কয়াৰ minus 1 or solution to যদি কোৱা হয় x equal to plus minus 1 ঠিক আছে তেতিয়া হলে ইয়াক যদি আমি উলুটাকে কওঁ কি বুলি কম that means এই যি দুটা ৰুট পালো এই ইকুৱেশন টু ৰুট পালো x equal to plus minus 1 সেই দুটা ৰুটে এই ইকুৱেশন টু স্যাটিসফাই কৰিব that means x square minus 1 equal to 0 that means x equal x ভ্যালু তো যদি plus 1 পুট কৰা বা নতুবা minus 1 পুট কৰা এই ইকুৱেশন টুৰ বাবে লেফট হ্যান্ড সাইড ইকুৱেল টু ৰাইট হ্যান্ড সাইড হ'ব ঠিক আছে তো ইয়াটো আমি সেই কামটোই কৰিব গৈ আছো ঠিক আছে এই ইকুৱেশনটোৰ কাৰণে সলিউশন এইটো হ'ব বুলি আমি প্ৰুফ কৰিব লাগে তাৰ কাৰণে আমি উলুটাকে কি কৰিম যে এই ইকুৱেশনটোৱে টুগেদাৰ উইথ দিস কন্ডিশনস এই কন্ডিশন কিটা লগ লগাই পেলাই এই ইকুৱেশনটো স্যাটিসফাই কৰা বুলি পেলাই দেখুৱাই দিব পাৰিলে দ্যাট মিন্স লেফট হ্যান্ড সাইড ইকুৱেল টু ৰাইট হ্যান্ড সাইড যদি দেখাই দিব পাৰো তেতিয়া হলে আমাৰ প্ৰুফটো ডান হৈ যাব সো সেইখিনি আমি কৰিব গৈ আছো এই প্ৰুফটো তোমালোকে ভালকে থ্ৰু অন দা ভিডিও ধুনীয়াকে মন কৰি যাবা বস্তুবোৰ বুজিবলৈ যত্ন কৰিবা ধুনীয়াকে দেন তোমালোকে এনেকুৱা টাইপৰ প্ৰবলেম আহিলে দ্যাট মিন্স এই ষ্ট্ৰাকচাৰটোৰ লগত ৰিলেটেড প্ৰবলেম আহিলে ধুনীয়াকে সলভ কৰিব পাৰিম ঠিক আছে সো let us proceed to the proof সো প্ৰুফটো তোমালোকে মন কৰা প্ৰুফটো বে ইজি আছে জাস্ট ক্যালকুলেশন ইয়াত ইমান কনসেপ্ট বস্তু নাথাকে সো স্ট্ৰেট ফৰৱাৰ্ড বস্তু হয় তো লাইক পিওৰ ম্যাথমেটিক্সত অলপ ক্ৰিটিকেল থাকে বস্তুবোৰক বেছিকৈ বুজিব লগা হয় ডকে বুজিব লগা হয় গভীৰভাৱে ইয়াত স্ট্ৰেট ফৰৱাৰ্ড হয় বস্তুবোৰ তোমালোকে খালি ভালকৈ বুজিবলৈ যত্ন কৰিবা সো প্ৰুফটো চোৱা মন কৰা তো differentiating 2 so মই ইকুৱেশন নম্বৰ 1 2 3 কি হয় দি থৈ দিছো তো differentiating equation 2 that is equation 2 বুলি কোৱা লগলে কোনটো কথা কোৱা আছে that is phi uv = 0 টো কথা কোৱা হৈছে ঠিক আছে partially with respect to x প্ৰথমতে with respect to x যদি এই ইকুৱেশনক আমি ডিফাৰেন্সিয়েট কৰো partially দেই partial differentiation means with respect to x কৰা means তো লাইক আদাৰ যিকিটা টার্ম হ'ব y z এইকিটা টার্মক আমি কি কৰিম এইকিটা ভেৰিয়েবলক এজ এ কনস্ট্যান্ট ট্ৰিট কৰিম ঠিক আছে তো আমি যদি পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰো কেনেকৈ কৰিম এটা চোৱা phi টো কি হয় ফাংশন অফ u and v তো phi যদি with respect to u x কৰো তেতিয়া হলে ইয়াক আমি with respect to u পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰিব লাগিব ঠিক আছে মই কি ক'ব বিচাৰিছো that means ultimately আমি ক'বলৈ বিচাৰিছো যে আমি বুজিব লাগিব ultimately কি যে
আমি একচুৱেলি ইয়াক যদি আমি ডিফাৰেঞ্চিয়েট কৰোঁ ফাইটোক যদি ডিফাৰেঞ্চিয়েট কৰোঁ আমি ইউ ভি দুটাকো আমি উইথ ৰেচপেক্ট টু এক্স এণ্ড ৱাই ডিফাৰেঞ্চিয়েট কৰিব লাগিব উইথ ৰেচপেক্ট টু চৰি ৱাই নহয় উইথ ৰেচপেক্ট টু এক্স পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব এগেইন তোমালোকে ইয়াৰ ভিতৰতে আৰু এটা কথা সোমাই ইউটো কাৰ ফাংচন হয় ইউ ইজ এ ফাংচন অফ এক্স ৱাই এণ্ড জেড ঠিক আছে আৰু ভি ইজ এগেইন এ ফাংচন অফ এক্স ৱাই জেড তোমালোকে মন কৰা এইটোত এটা চেইন হৈ আছে ঠিক আছে ডেট মিনছ ফাইটোক উইথ ৰেচপেক্ট টু পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰা মানে ফাই যিহেতু ফাংচন অফ ইউ এণ্ড ভি গতিকে ইউ আৰু ভি দুটাকো পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব উইথ ৰেচপেক্ট টু এক্স আকৌ ইউ আৰু ভিক যদি পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লগা হয় উইথ ৰেচপেক্ট টু এক্স তেনেহ'লে ইউটো কি হয় ফাংচন অফ এক্স ৱাই জেড হয় এগেইন আমি এক্স ৱাই জেডকো আমি পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব ডেট মিনছ এটা চেইনত আছে গতিকে পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যনৰ আমি যিটো চেইন ল' হয় চ' চেইন লটো আমি ইয়াত ইউজ কৰিব লাগিব চ' সেইটো চেইনটো কেনেকুৱা হয় মই তোমালোকৰ ষ্ট্ৰাকচাৰটো দেখাই দিছোঁ তোমালোকে আইডিয়া পাই যাবা এটা ঠিক আছে কি হ'ব ডেট মিনছ ডেল ফাই বাই আমি যদি আমি ডেল এক্স কৰোঁ so let me check once again so কেনেকৈ কৰিম তোমালোকে মন কৰা এতিয়া ফাৰ্ষ্ট কি কৰিব লাগিব উইথ ৰেচপেক্ট টু এক্স পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব ডেট মিনছ ফাই ইজ এ ফাংচন অফ ইউ এণ্ড ভি গতিকে ডেল ফাই বাই ডেল ইউ আহিব মন কৰিবা ধুনীয়াকৈ দেন আমি কি পাম ডেল ইউ বাই ডেল এক্স পাম চ' মই লিখি লৈছোঁ ভালকৈ দেন কি হ'ব ডেল ফাই বাই তো যিহেতু ইয়াত টোটেল ডেৰিভেটিভৰ যিটো কনচেপ্ট হয় সেইটোও লগাব লাগিব কাৰণ ফাই ইজ এ ফাংচন অফ ইউ ভি গতিকে এবাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কি ল'ব লাগিব উইথ ৰেচপেক্ট টু এক্স ল'ব লাগিব আৰু ইয়াত ইউটো ইনক্লুড কৰিব লাগিব দেন আমি ভিটোকো ইনক্লুড কৰাব লাগিব ঠিক আছে চ' ডেল ফাই বাই কি হ'ব নেক্সট ডেল ভি হ'ব দেন ডেল ভি বাই ডেল এক্স ইকুৱেল টু 0 হ'ব এতিয়া চোৱা ইয়াতে তোমালোকে চেইন ৰুলটো খাটিব কেনেকৈ চোৱা ডেল ফাই বাই ডেল ইউ হৈ গ'ল ইনটু ডেল ইউ বাই ডেল এক্স প্লাছ ডেল ফাই বাই ডেল ভি ইনটু ডেল ভি বাই ডেল এক্স হৈ গ'ল ইকুৱেল টু 0 চ' একৰ্ডিং টু দ্য ডেফিনেশ্যন অফ দ্য ফাংচন ফাৰ্ষ্ট এইটো ফুলফিল হৈছে ডেট মিনছ ফাই যিহেতু ফাংচন অফ ইউ এণ্ড ভি গতিকে আমি ইয়াক যদি পাৰ্চিয়েলি উইথ ৰেচপেক্ট টু এক্স ডিফাৰেঞ্চিয়েট কৰোঁ কেনেকৈ কৰিম চ' টোটেল ডেৰিভেটিভৰ যিটো কনচেপ্ট আছিলে ডেল ফাই ইকুৱেল টু কি হয় ডেল ফাই বাই তো ফাই যিহেতু ফাংচন অফ কি হয় ইউ এণ্ড ভি চ' এইটো কনচেপ্ট যদি লগাওঁ ডেল ফাই বাই ডেল ইউ ইনটু ডেল ইউ বাই ডেল এক্স হ'ব পাৰ্চিয়েলি উইথ ৰেচপেক্ট টু এক্স কৰিছোঁ ন ডেল ফাই বাই ডেল এক্স কৰিছোঁ ঠিক আছে তো কি হ'ব ডেল ফাই বাই ডেল ভি ইনটু ডেল ভি বাই ডেল এক্স হ'ব চ' এই টোটেল ডিফাৰেঞ্চিয়েশ্যনৰ যিটো কনচেপ্ট হয় এইটো ইয়াত ইউজ কৰিছোঁ ঠিক আছে চ' এইটো কনচেপ্ট ইউজ কৰি পেলাই প্ৰথমতে আমি এনেকৈ লিখি ল'লোঁ ডেট মিনছ ফাই ইউ ভি ইকুৱেল টু 0টোক আমি উইথ ৰেচপেক্ট টু পাৰ্চিয়েলি এক্স ডিফাৰেঞ্চিয়েট কৰোঁতে আমি কেনেকৈ লিখিলোঁ ডেল ফাই বাই ডেল ইউ ইনটু ডেল ইউ বাই ডেল এক্স প্লাছ ডেল ফাই বাই ডেল ভি ইনটু ডেল ভি বাই ডেল এক্স ইকুৱেল টু 0 লিখিলোঁ এতিয়া চোৱা ডেল ফাই বাই ডেল ইউটো এডজিটিছ থাকিবলৈ দিয়া একো প্ৰব্লেম নাই চ' ইউটো কি হয় ইউটোক আমি কি কৰিব লাগিব পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিবলৈ উইথ ৰেচপেক্ট টু এক্স চ' ইয়াক যদি পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লগা হয় উইথ ৰেচপেক্ট টু এক্স আমি কেনেকৈ কৰিম এইটো তোমালোকে মন কৰা ডেল ভি বাই ডেল ইউ বাই ডেল এক্স কৰিব লাগে এতিয়া চোৱা ইউ ইজ এ ফাংচন অফ এক্স ৱাই এণ্ড জেড হয় ঠিক আছে ইউ ইজ এ ফাংচন অফ কি হয় এক্স এণ্ড ৱাই এণ্ড জেড হয় গতিকে আমি ডেল ইউ বাই ডেল এক্স কৰাৰ লগে লগে আমি কেনেকৈ কৰিম তোমালোকে মন কৰা ডেল ইউ বাই ডেল এক্স এগেইন কি কৰিব লাগিব ডেল এক্স বাই ডেল এক্স কৰিব লাগিব প্লাছ ডেল ইউ বাই ডেল ৱাই কৰিব লাগিব ইনটু ডেল ৱাই বাই ডেল এক্স কৰিব লাগিব প্লাছ কি কৰিব লাগিব ডেল ইউ বাই ডেল জেড কাৰণ ইউ ইজ এইটো কিয় কাৰণে কৰিব লগা হৈছে চেইনটো ইউজ কৰিব লগা হৈছে কিয় কাৰণে কাৰণ ইউ ইজ এ ফাংচন অফ এক্স এণ্ড ৱাই এণ্ড জেড হয় গতিকে আমি উইথ ৰেচপেক্ট টু এক্স আমি ইউ ফাংচনটো উইথ ৰেচপেক্ট টু এক্স ৱাই এণ্ড জেড আমি গোটেইকেইটা ভেৰিয়েবলক আমি কি কৰিব লাগিব ইউটোৰ ভিতৰত যিহেতু এক্স আৰু ৱাই আৰু জেড আছে সন্নিৱিষ্ট হৈ আছে কিহৰ কাৰণে আমাক দিয়া আছে ইউ ইজ এ ফাংচন অফ এক্স এণ্ড ৱাই এণ্ড জেড গতিকে এই এক্স ৱাই জেড কেইটাকো গোটেইকেইটাকো আমি কি কৰিব লাগিব উইথ ৰেচপেক্ট টু এক্স পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব চ' কেনেকৈ কৰিছোঁ চোৱা তোমালোকে ডেল ফাই বাই ডেল ইউ ইনটু ডেল ইউ বাই ডেল এক্স ইনটু ডেল এক্স বাই ডেল এক্স প্লাছ ডেল ইউ বাই ডেল ৱাই ইনটু ডেল ৱাই বাই ডেল এক্স ইনটু ডেল ইউ বাই ডেল জেড হৈ গ'ল দেন ইনটু কি হ'ব ডেল জেড বাই ডেল এক্স হ'ব ঠিক আছে তো মই এবাৰ এনেকৈ লিখি ল'ম তো নেক্সট বাৰত মই নিলিখিম তো চিমিলাৰ ৱেত মই লিখি যাম ঠিক আছে চিমিলাৰ পেটাৰ্ণত ফ'ল' কৰি পেলাই অকণমান স্কিপ কৰি পেলাই শ্বৰ্ট কৰি পেলাই লিখি দিম ঠিক আছে ফাৰ্ষ্ট বুজাই লৈছোঁ অসুবিধা পাব পৰা যিহেতু গতিকে মই এইখিনি বুজাই পেলাই লিখি দিছোঁ ঠিক আছে চ' নেক্সট কি হ'ব ডেল ফাই বাই ডেল ভি থাকিবলৈ দিয়া ভিতৰত কি হ'ব ডেল ভি বাই ডেল এক্সক চিমিলাৰ ৱেত কৰিব লাগিব ডেল ভি বাই ডেল এক্স চিন্স ভি ইজ এ ফাংচন অফ এক্স ৱাই এণ্ড জেড কি হ'ব ডেল এক্স বাই ডেল এক্স
plus del v by del y into del y by del x. So plus কি হ'ব del v by del z into del z by del x equal to 0 হৈ গ'ল। এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা চোৱা এই টাৰ্মটো কমপ্লিটলি 0 হৈ যাব কিয় কাৰণে del y by del x that means y যদি পাৰ্চিয়েলি ডিফাৰেন্সিয়েট কৰা x কি হ'ব y টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগে তো y টো যেহেতু কনস্ট্যান্ট হয় গতিকে উইথ ৰেসপেক্ট টু x এ যদি আমি পাৰ্চিয়েল ডিফাৰেন্সিয়েট কৰো ইয়াৰ ভ্যালুটো 0 হৈ যাব that means আলটিমেটলি থাকিব কি del phi by del u ইনটু কি থাকিব এটো 1 হৈ যাব del x by del x এটো 1 হৈ যাব কাৰণ x ক যদি পাৰ্চিয়েলি ডিফাৰেন্সিয়েট কৰা উঠে x 1 হ'ব সো কি হ'ব del u by del x প্লাস তো del z by del x ক আমি p বুলি ধৰি লৈছো তো আগতে মই কৈছিলো del u বুলিও লিখিব পাৰা u বুলি লিখিলো del u by del x means স্মল p হয় আৰু del z by del x যদিও লিখা তথাপিতো কি হ'ব স্মল p বুলি আমি লিখিব লাগিব ঠিক আছে p into del u by del z প্লাস কি হ'ব del phi by del v in bracket কি হ'ব del v by del x প্লাস সো এই টার্মটো 0 হৈ যাব দেন এই টার্মটো কি থাকিব p into del v by del z equal to 0 পাবা ঠিক আছে সো ইয়াক তোমালোকে নাম দি লোৱা 5 বুলি বলে নাম দিয়া ঠিক আছে ইকুয়েশন নম্বৰ 5 বুলি বলে তোমালোকে নাম দি লোৱা আই হোপ বুজি পাইছা ক্লিয়াৰ হৈছে সো কিবা ডাউট থাকিলে খুদি লবা তোমালোকে খুদিব পাৰিবা তো সিমিলাৰ ওয়েট তো তোমালোকে কৰিবা এখিনি মই অলপ স্কিপ কৰিছো নোটছটো দি দিম বাৰু similar weight if we differentiate partially phi uv 0 এই ফাংশনটো যদি partially differentiate কৰো with respect to y আমি কি পাম তোমালোকে মই লাইন লিখি দিছো তোমালোকে with respect to y যদি partially differentiate কৰা কি পাবা তোমালোকে similar weight কৰিবা দেই similar patternত কৰিবা del phi by del u কি পাবা del u by del y plus p into del u by del z plus del phi by del v in bracket del v by del y plus q into del v by del z equal to কি হ'ব 0 হ'ব সো এটো ইকুয়েশন নম্বৰ 6 বুলি দি লব ঠিক আছে মানে এইখিনি বস্তু তোমালোকে ভালকে তোমালোকে মন কৰিব লগা ঠিক আছে সো এই বস্তুটো তোমালোকে বুজি পোৱা লগে লগে আলটিমেটলি প্রুফটো ইজি পাবা ঠিক আছে কৰিবলৈ প্রুফটো সহজ পাবা সো এই বস্তুখিনি তোমালোকে লিখি লবা ঠিক আছে এতিয়া চোৱা তোমালোকে ইকুয়েশন নম্বৰ 6 আৰু 5 আৰু 6 টো যদি অবজাৰ্ভ কৰা ইয়াৰ পৰা আমি কি কৰিব লাগে del phi by del u আৰু del phi by del v টো আমি এলিমিনেট কৰিব লাগে সো এলিমিনেট কেনেকৈ কৰিম তোমালোকে মন কৰিবা এলিমিনেট কেনেকৈ কৰিব পাৰা যে এলিমিনেট কৰা দুটা ইকুয়েশনৰ পৰা লিনিয়াৰ ইকুয়েশনৰ পৰা টু ভেৰিয়েবল লিনিয়াৰ ইকুয়েশনৰ পৰা তোমালোকে এলিমিনেট x আৰু y দুটা এলিমিনেশন মেথড কেনেকৈ ইউজ কৰিবলৈ এলিমিনেট কৰা তোমালোকেটো জানাই তো ইয়াৰ পৰা এটা যিকোনো বাই সাবস্টিটিউশন মেথড ইউজ কৰিবলৈ আমি ইয়াক এলিমিনেট কৰিব পাৰো ঠিক আছে তো del phi by del u ভ্যালুটো উলিয়াই লওঁ আৰু del phi by del u ইয়াৰ পৰা উলিয়াই লওঁ তাৰপিছত দেন ডিভাইড কৰি দি পেলাই আমি এলিমিনেট কৰি দিব পাৰো ঠিক আছে কেনেকৈ কৰিম তোমালোকে চোৱাচোন ইকুয়েশন নম্বৰ 5 আৰু ইকুয়েশন নম্বৰ 6 ৰ পৰা আমি কি পাওঁ লিখিম এতিয়া ঠিক আছে from equation 5 we get in short লিখিছো তোমালোকে এটো ক্যালকুলেট কৰি লবা del phi by del u টো তোমালোকে ক্যালকুলেট কৰিবা ডিভাইড কৰি জাস্ট সিম্পল ডিভিজন ঠিক আছে মাইনাস কি পাবা del v by del x plus p into del v by del z divided by del u by del x plus p into del u by del z পাবা ইয়াত থাকিব del into del phi by del v থাকিব ঠিক আছে into ইয়াত ইকুয়েশন নম্বৰ 7 দিলো ঠিক আছে again from equation number 6 ৰ পৰা এই del phi by del u টো উলিয়াবা ঠিক আছে তো এটো টার্ম রাইট হ্যান্ড সাইডত লৈ লবা মাইনাসত যাবগৈ তাৰছত del phi by del u টো কেনেকৈ উলিয়াবা এই টার্মটোৰে ডিভাইড কৰিলে হৈ গল again from equation number 6 আমি কি পাওঁ মানে কৈছো from equation number 6 from equation 6 we get del phi by del u আমি কি পাম চোৱাচোন minus del v by del y plus q into del v by del z divided by
del u by del y plus p into del u by del z into del phi by del nu এইটো ইকুৱেশ্যন নম্বৰ 8 বুলি দিলো এতিয়া চোৱা ইকুৱেশ্যন নম্বৰ 7 ক 6 এ 8 এৰে ডিভাইড কৰি দিয়া তো কি পাবা পোৱা চাবা এটা লিখি লবা তোমালোকে now dividing equation number 7 by equation number 8 আমি কি পাওঁ চোৱাচোন 1 equal to ultimately পাম del v by del x plus p into del v by del z divided by del u by del x plus p into del u by del z divided by so এইবোৰ বহুত দীঘল হৈ যায় তোমালোকে অলপ কৰিবা আৰু অলপ কষ্ট হাৰ্ড ওয়াৰ্কটো কৰিবই লাগিব ঠিক আছে del v by del y plus q into del v by del z divided by del u by del y plus p into del u by del z ঠিক আছে এটা ক্রস মাল্টিপ্লাই কৰি দিম ক্রস মাল্টিপ্লাই কৰি কি পাম তোমালোকে চোৱা তো ফাইনালি এখিনি ক্রস মাল্টিপ্লাই যদি কৰি দিয়া যায় মানে ক্রস মাল্টিপ্লিকেশনটো কৰি পেলাই তোমালোকে চাবা সো মই পোৱাৰ দৰে পাইছা নে নাই দ্যাট মিন্স মই পাইছো কি del v by del y plus q into del v by del z into del u by del x plus p into del u by del z minus del u by del y plus p into del u by del z into কি পাইছো চোৱা del v by del x plus p into del v by del z equal to 0 পাইছো ঠিক আছে সো এই কোৱেশ্চনটো পাইছা নে নাই তোমালোকে মন কৰিবা ঠিক আছে এতিয়া এই কোৱেশ্চনটোৰ পৰা তোমালোকে কি কৰিবা নেক্সট স্টেপটোত কি কৰিবা যে এই কোৱেশ্চনটোৰ পৰা p আৰু q কিটা কালেক্ট কৰিবা দ্যাট মিন্স p টু কমন লবা কমন লৈ পেলাই তাৰ ব্ৰেকেটত কমন লৈ পেলাই তোমালোকে চাবা তাৰ কোফিচিয়েন্টটো কি হৈছে q টু কমন লৈ পেলাই চাবা তাৰ কোফিচিয়েন্টখিনি কি আহিছে দেন ৰাইট হ্যান্ড সাইডত আৰু যিবোৰ p আৰু q নথকা টাৰ্ম থাকে সেইবোৰ ৰাইট হ্যান্ড সাইডত শিফট কৰি দিবা আলটিমেটলি এটা স্ট্ৰাকচাৰ পাবা তোমালোকে চোৱাচোন কি পাবা গৈ মই দেখাই আছো সো ইয়াৰ পৰা তোমালোকে p আৰু q দুটা কমন ললে p টু কমন ললে পাবা কি del u by del z into del v by del y minus del u by del y then del v by del z plus q into del u by del x into del v by del z minus del u by del z into del v by del x আৰু ৰাইট হ্যান্ড সাইডত যিখিনি টাৰ্ম থাকিব এই লাইনটোৰ পাছত তোমালোকে এইখিনি পাবা গৈ ভালকে তোমালোকে ক্যালকুলেশন কৰি চাবা del u by del y into del v by del x minus del u by del x into del v by del y এই টাৰ্মখিনি পাবা এটা তোমালোকে যদি মন কৰা তোমালোকে দেখিবা এই যেটো টাৰ্ম হয় এই যেটো ইকুৱেশ্যন হয় এইখিনি যি টাৰ্মখিনি লগ লগাই যেটো ইকুৱেশ্যন পাইছো এটো লাইক তোমালোকে এনেকুৱাই পাইছা p into capital P plus q into capital Q equal to r টাইপৰে ষ্ট্ৰাকচাৰত আহি গৈছে ঠিক আছে তোমালোকে ভালকে যদি মন কৰা অবজাৰ্ভ কৰা এটো দেখা পাবা সো বিফৰ দ্যাট বাকিখিনি অলপ আছে আৰু তো খতম হ'ব ধুনীয়াকৈ তোমালোকে পঢ়ি যাবা বস্তুবোৰ ইজি কৰি ল'বলৈ চাবা ঠিক আছে মই তোমালোকক কৈছোই আগতেও যে বস্তুবোৰ টান বস্তুবোৰ অকমান ইজি কৰি ল'বলৈ এটো টান নহয় ডেফিনেটলি এটো থিওৰামটো টান নহয় মই বুজাই দিছো বস্তুবোৰ আৰু কিবা ডাউট থাকিলে তোমালোকে মোক সুধি ল'বা খালি ইয়াতে অলপ ক্যালকুলেশনটো বেছিকৈ আছে ক্যালকুলেশনখিনি তোমালোকে কৰিব লাগিব ধুনীয়াকৈ ঠিক আছে তো গম পালা এইটো ইকুৱেশ্যনটো পালাগৈ লাষ্ট এতিয়া এইটো ইকুৱেশ্যন নম্বৰ তোমালোকে 9 বুলি দি লোৱা ঠিক আছে ইয়াৰ পাছত তোমালোকে মন কৰিবা সো ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰা তোমালোকে চোৱা মন কৰা হেন্স তোমালোকে ইয়াৰ পৰা কি লিখিব পাৰা আমি যেটো ইকুৱেশ্যন নম্বৰ 2 পাইছিলো
যে মই ক'লোৱে তোমালোক এইটো কেনেকুৱা টাইপৰ সলিউশন হৈ আছে ইকুৱেশ্যন হৈ আছে p প্লাছ স্মল q ইনটু q ইকুৱেল টু r টাইপৰ হৈ আছে তো হেন্স তোমালোকে কি লিখিব পাৰা হেন্স ইকুৱেশ্যন 2 দ্যাট ইজ phi uv ইকুৱেল টু 0 ইকুৱেশ্যন 2 টো কি হয় তোমালোকে মন কৰিবা সলিউশন অফ তো যেহেতু এই ইকুৱেশ্যনটো তোমালোকে ইকুৱেশ্যন নম্বৰ 9 টো দেই ইকুৱেশ্যন নম্বৰ 9 টো লাইক স্মল p কেপিটেল p প্লাছ স্মল q কেপিটেল q ইকুৱেল টু r ষ্ট্ৰাকচাৰতে আছে গতিকে তোমালোকে ইয়াৰ পৰা কি কনক্লুড কৰিবা হেন্স ইকুৱেশ্যন 2 দ্যাট ইজ এই ইকুৱেশ্যনটো সলিউশন হয় কাৰ সলিউশন অফ কাৰ বুলি পেলাই কনক্লুড কৰিব পৰা সলিউশন অফ ইকুৱেশ্যন এই 9 বুলি পেলাই কনক্লুড কৰিব পৰা ঠিক আছে আই হোপ ক্লিয়াৰলি বুজি পাইছা এতিয়া চোৱা তোমালোকে আৰু দুটামান ষ্টেপ আছে সেই ষ্টেপ কিটা কৰাৰ লগে লগে এই প্ৰুফটো কমপ্লিট হ'ব ৰাইট সো ইয়াৰ পাছত চোৱাচোন এইখিনি লিখিবা তোমালোকে ধুনীয়াকৈ সো এই যেটো থিওৰাম হয় অলপ দীঘল আছে তো অকমান তোমালোকে পেশেন্স ৰাখি পেলাই চাবলৈ যত্ন কৰিবা সো নেক্সট কৰিব লাগিব কি টেকিং the differentials of কি আছিলে ইকুৱেশ্যন কিটা x y z equal to c1 and v x y z equal to c2 তোমালোকে ডিফাৰেনশিয়েল কিটা ললে কি পাবা তোমালোকে চোৱাচোন del u by del x that means total differential কথা কোৱা আছে যেহেতু ফাংশন অফ x and y and z হয় গতিকে এনেকে আমি ডিফাৰেনশিয়েল ললে এনেকে পাম del u by del x into dx del u by del y into dy plus del u by del z into dz equal to 0 পাম ঠিক আছে সো এটো ইকুৱেশ্যন নম্বৰ 10 দিয়া দেন del v by del x ইয়াক আমি যদি ডিফাৰেনশিয়েল লওঁ কি পাম del v by del x into dx since it is a function of x and y and z গতিকে আমি টোটাল ডিফাৰেনশিয়েল ললে কি পাম del v by del x into dx del v by del y into dy পাম plus del v by del z into আমি কি পাম dz equal to আমি 0 পাম এটো ইকুৱেশ্যন নম্বৰ 11 দিয়া এতিয়া চোৱা since তোমালোকে মই আগতে কৈছো u and v are independent ঠিক আছে independent functions ঠিক আছে so solving for এটা চোৱা so solving for 10 and 11 we get আমি যদি 10 আৰু 11 ৰ কাৰণে আমি যদি সলভ কৰো আমি কি পাম মন কৰিবা so solving for 10 and 11 for the ratios dx dot dy dot dz আমি কি পাম তোমালোকে মন কৰিবা এই একটা ৰেশিও কাৰণে যদি সলভ কৰি এইটা ইকুৱেশ্যন আমি কি পাম তোমালোকে ভালকে মন কৰিবা তো ধুনীয়াকে বুজি পাবা এইখিনি বুজি পোৱা তোমালোকে এইবিলাক সৰু সৰু কথা জানিবাই dx equal to কি হ'ব তো dx যদি dx ৰ কাৰণে সলভ কৰো কি হয় সো এই dy যেটো কোএফিচিয়েন্ট হয় dy এটো কোএফিচিয়েন্ট a কোএফিচিয়েন্ট ক্ৰস মাল্টিপ্লাই কৰি লিখো এইবিলাক সলিউশন কেনেকৈ ফাইন্ড আউট কৰিব লাগে তোমালোকে আগতেও শিকিছা আগৰ শ্ৰেণীবোৰত তোমালোকে এইবোৰ পঢ়ি আহিছা তো del u by del y del v by del z minus del u by del z into del v by del y ঠিক আছে দেন del y by কি পাবা del u by del z into del v by del x minus del u by del x into del v by del z then আমি lastly কি পাম equal to dz so অলপ বাকি আছে then proof to done হ'ব equal to dz by কি পাবা del u by del x del v by del y minus del u by del y into del v by আমি del x পাম so এটো ইকুৱেশ্যন নম্বৰ 12 দি দিয়া ঠিক আছে এটা নাও কম্পেয়াৰিং তোমালোকে কম্পেয়াৰ যদি কৰা কম্পেয়াৰিং ইকুৱেশ্যন যেটো 4 আছিলে ইকুৱেশ্যন নম্বৰ 4 so 4 কোনটো আছিলে dx divided by p dy divided by q equal to dz divided by কি আছিলে r আছিলে তো সেই ইকুৱেশ্যনটোৰ লগত যদি 12 নম্বৰ ইকুৱেশ্যনটো কম্পেয়াৰ কৰা আলটিমেটলি তোমালোকে পাবা এটো so del u by del y del v by del z minus del u by del z into del v by del y divided by p equal to del u by del z into del v by del x minus del u by del x into del v by del z divided by q compare কৰি চাবা তোমালোকে একিটাই পাবা equal to
del u by del x into del v by del y minus del u by del y into del v by del x divided by r. So এইটো পাবা ঠিক আছে। সো এইকেইটা কম্পেয়াৰ কৰি পেলাই চাবা। সো ইয়াৰ পৰা তোমালোকে কি কৰিব পাৰিবা যে এইটো ৰেচিঅ' যে গোটেইকেইটা ৰেচিঅ' ইকুৱেল টু যদি আমি লাইক স্মল কে বুলি ধৰি লওঁ, স্মল কে বুলি ধৰি লওঁ, তো এইটো ইকুৱেল টু স্মল কে, এইটো ৰেচিঅ' ইকুৱেল টু স্মল কে, এইটো ৰেচিঅ' যদি স্মল কে বুলি ধৰা, তো ইয়াৰ পৰা তোমালোকে কি পাবা, তোমালোকে চোৱা ইয়াৰ পৰা কি পাবা, del u by del y into del v by del z minus del u by del z into del v by del y equal to তোমালোকে কি পাবা capital P into K ঠিক আছে। তো তোমালোকে নেক্সট কি পাবা del u by del z into del v by del x minus del u by del x minus del v into del v by del z equal to কি পাবা small k into capital Q। তো লাস্টলি তোমালোকে কি পাবা, লাস্টলি তোমালোকে কি পাবা, তো del u by del x into del v by del y minus del u by del y into del v by del x equal to small k into capital R পাবা। সো এইকেইটা ভ্যালু তোমালোকে নি পেলাই যদি ইকুৱেশ্যন নম্বৰ যিটো লাইক 7 পাইছিলা, সো 7 আই থিংক, তো এইকেইটা ইকুৱেশ্যন এইকেইটা ভ্যালু কেইটা যদি পুটিং দিস ভ্যালুজ ইন দ্য ইকুৱেশ্যন, most probably equation number 9 hobo sage, putting these values in equation most probably 9 hobo sage। so 9 নহলে তোমার মই লিখি দিছো ইকুৱেশ্যন তো, এই ইকুৱেশ্যন তো যদি পুট কৰা আলটিমেটলি কি পাবা তোমালোকে চাচোন। তো ইকুৱেশ্যন তো যদি পুট কৰা, ইকুৱেশ্যন নম্বৰ কিমান আছে মই পাহৰি গৈছো, মুছি দিছো যেহেতু, তো পি স্মল পি ঠিক আছে, স্মল পি ইকুৱেশ্যন টু হৈছে এইটো del u by del z into del v by del y minus del u by del y into del v by del z plus capital Q into del u by del x into del v by del z minus del u by del z into del v by del x equal to আমি কি পাইছিলো del u by del y into del v by del x minus del u by del x into del v by del y। এই কোৱেশ্যনটো যদি পুট কৰি দিয়া আলটিমেটলি কি পাবা স্মল p into k into capital P plus small q into k into capital Q equal to পাবা গৈ r into তো লাইক কিমান পাবা লাষ্টত কি পাবা k into capital R পাবা। সো ইয়াৰ পৰা k কিটা কেনসেল কৰি কি পাবা স্মল p into capital P into k q into capital Q equal to R পাই যাবা ঠিক আছে। সো প্রুফটো অলরেডি ডান হৈ গল, দ্যাট মিন্স এই ইকুৱেশ্যনটোৱে এই সলিউশনটো q u v equal to 0, দ্যাট মিন্স কি লিখিছো phi u v equal to 0, এই ইকুৱেশ্যনটো স্যাটিসফাই কৰে বুলি আমি দেখাই দিলো ঠিক আছে। হেন্স প্রুফ ইজ ডান। সো ইন দিস ওয়ে এই প্রুফটো কৰিব পৰা যায়। তো তোমালোকে চাবা, যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা। সো আজি প্ৰবলেমটো কৰাবলৈ সময় নহল, অলৰেডি 1 আৱাৰ হৈ গৈছে। তো লেকচাৰটো তো অলপ চাবা, অলপ প্রুফটো দীঘল হয়, তো তোমালোকে অলপ ধৈৰ্য ৰাখি পেলাই চাবা, আৰু কিবা যদি বুজি নোপোৱা ইন বিটুইন মোক জনাবা ঠিক আছে।